সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজিৰ পৰা আমি আলোচনা কৰিবলৈ লৈছোঁ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট পদৰ পৰীক্ষাত আহিব পৰা কিছুমান MCQ। বিশেষভাৱে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট পদৰ বাবে 120 নম্বৰৰ কুৱেশ্যন পেপাৰ থাকে আৰু সেই কুৱেশ্যন পেপাৰখন 2 ঘণ্টাৰ বাবে হয়। তাতে 20 নম্বৰৰ আছামিজৰ কুৱেশ্যন থাকে। এই 20 নম্বৰটো কোৱালিফাইং হয়, মানে এনেকুৱা হ'ব যে 20 নম্বৰৰ ভিতৰত যদি 8 নম্বৰ পায় তেতিয়াহ'লেহে অন্য যিখিনি MCQ থাকিব সেই MCQখিনি চোৱা হ'ব। কোৱালিফাইং মাৰ্কছ এটা আছামিজত তোমালোকে পাবই লাগিব আৰু কোৱালিফাইং মাৰ্কছটো হ'ল 8 নম্বৰ 20ৰ ভিতৰত। অসমীয়া বিষয়টো সাধাৰণতে উজু বুলি ভবা হয়, কিন্তু অসমীয়াৰ ব্যাকৰণখিনি যথেষ্ট কঠিন হয়। তেনেকুৱা ধৰণৰ কিছুমান কঠিন আৰু পাক লগা প্ৰশ্ন তোমালোকলৈ লৈ আহিম। আজিৰ ভিডিঅ'টোত আমি 2023 চনত অহা কিছুমান কুৱেশ্যন তোমালোকলৈ আগবঢ়াই দিছোঁ। প্ৰথম আহিলে তলত দিয়া শব্দবিলাকৰ সন্ধি বিচ্ছেদ কৰক। কুৱেশ্যনটো হ'ল আচাৰ্য। আচাৰ্য শব্দটো সন্ধি কেনেকৈ হ'ব? অপশ্যন এত আছে আ যোগ চৰ্য, অপশ্যন বিত আছে আচ যোগ চৰ্য, অপশ্যন চি অহ যোগ চৰ্য, অপশ্যন ডি অহ যোগ চৰ্য। এতিয়া ইয়াত আমি দেখিছোঁ যে আচাৰ্য, গতিকে ইয়াৰ উত্তৰটো হ'ব এ, অৰ্থাৎ আ যোগ চৰ্য। নেক্সট আহিলে সংহাৰ। সংহাৰ শব্দটো আমি যদি সন্ধি ভাঙোঁ তেতিয়াহ'লে প্ৰথম অপশ্যনটো আছে সংযোগ হাৰ আৰু দ্বিতীয়টো হ'ল সংযোগ হাৰ, তৃতীয়টো হ'ল সম যোগ হাৰ আৰু চতুৰ্থটো হ'ল সৎ যোগ হাৰ। এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, মানে সমযোগ হাৰ। নেক্সট আহিলে কালোচিত। কালোচিত শব্দটোৰ অপশ্যন এ কাল যোগ উচিত, অপশ্যন বি কাল যোগ উচিত, অপশ্যন চি কাল যোগ উচিত, অপশ্যন ডি কলা যোগ উচিত। এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি কাল যোগ উচিত। কুৱেশ্যন বলিন্দ। বলিন্দটো যদি আমি সন্ধি ভাঙোঁ তেতিয়াহ'লে কি হ'ব? অপশ্যন এত আছে বলি যোগ ইন্দ্ৰ, অপশ্যন বি আছে বল যোগ ইন্দ্ৰ, অপশ্যন চিত বেলি যোগ ইন্দ্ৰ, অপশ্যন ডিত বলি যোগ ইন্দ্ৰ। ইয়াত শুদ্ধ উত্তৰটো হ'ব এ বলি যোগ ইন্দ্ৰ। নেক্সট আহিলে শোকাকুল। শোকাকুল শব্দটো যদি আমি সন্ধি ভাঙোঁ, এ অপশ্যন শাক যোগ কুল, অপশ্যন বি শোক যোগ আকুল, অপশ্যন চি শেক যোগ কুল, অপশ্যন ডি শোক যোগ কুল। শুদ্ধ উত্তৰটো হ'ল বি শোক যোগ আকুল। নেক্সট কুৱেশ্যনটো আছিলে তলত দিয়া ফকৰা যোজনাৰে খালী ঠাই পূৰণ কৰি সম্পূৰ্ণ কৰক। অতিভক্তি চোৰৰ লক্ষণ, ড্ৰেছ নিগনি লক্ষণ। এতিয়া অতিভক্তি চোৰৰ লক্ষণ, ড্ৰেছ নিগনি লক্ষণ। অপশ্যন এ হাতীৰ, অপশ্যন বি কুকুৰৰ, অপশ্যন চি বিড়ালীৰ, অপশ্যন ডি গৰুৰ। এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, অৰ্থাৎ বিড়ালীৰ নিগনি লক্ষণ। নেক্সট হ'ল আছে গৰু নাবাই হাল, হোৱাতকৈ নোহোৱাই। ইয়াৰ অপশ্যন এত আছে কাল, অপশ্যন বিত ভাল, অপশ্যন চিত ডাল, অপশ্যন ডিত পাল। ইয়াৰ উত্তৰটো হ'ব হোৱাতকৈ নোহোৱাই ভাল, মানে অপশ্যন বি। নেক্সট আহিলে ঘৰৰ ড্ৰেছ জুহালৰ মুহা। এতিয়া অপশ্যন এত আছে ল'ৰা, অপশ্যন বিত বুঢ়া, অপশ্যন চিত গৰু, অপশ্যন ডিত নাও। এতিয়া ইয়াৰ উত্তৰটো হ'ব ঘৰৰ বুঢ়া জুহালৰ মুহা। নেক্সট হ'ল টান পালেহে ড্ৰেছ লয়। অপশ্যন আছে এ নাম, অপশ্যন বি কাম, অপশ্যন চি মন, অপশ্যন ডি গতি। ইয়াৰ উত্তৰ হ'ব টান পালেহে নাম লয়। নেক্সট আহিলে ডলাৰ বগৰী যেনে বগৰাৰ ড্ৰেছ তেনে। এতিয়া ডলাৰ বগৰী যেনে বগৰাৰ, অপশ্যন এ ভাগ্য, অপশ্যন বি জীৱন, অপশ্যন চি গতি গতিও, অপশ্যন ডি ভয়। ইয়াৰে শুদ্ধ উত্তৰ হ'ব জীৱন। নেক্সট আহিলে তলৰ বাক্যবোৰ এটা শব্দত প্ৰকাশ কৰক যাৰ পূৰ্বজন্মৰ কথা মনত আছে। অপশ্যন এ কৰ্তব্য, অপশ্যন বি যাযাবৰ, অপশ্যন চি শ্বহীদ, অপশ্যন ডি জাতিস্মৰ। ইয়াৰ শুদ্ধ উত্তৰ হ'ল জাতিস্মৰ। নেক্সট আহিলে যি কণীৰ পৰা জন্মে। অপশ্যন এ অণ্ডজ, অপশ্যন বি সৰ্বজ্ঞ, অপশ্যন চি ৰণজ্ঞ, অপশ্যন বি বৈক্ষণ। ইয়াৰ শুদ্ধ উত্তৰ হ'ল অণ্ডজ, অৰ্থাৎ অপশ্যন এ। নেক্সট কুৱেশ্যনটো যাৰ দুই হাত সমানে চলে। অপশ্যন এ অবৈতনিক, অপশ্যন বি অসীম, অপশ্যন চি সব্যসাচী, অপশ্যন ডি মেলেকি। ইয়াৰ শুদ্ধ উত্তৰ হ'ল চি সব্যসাচী। নেক্সট কুৱেশ্যন ভৰিৰ পৰা মূৰলৈকে। অপশ্যন এ চব্য, অপশ্যন বি আপদ মস্তক, অপশ্যন চি অনুকৰণ, অপশ্যন ডি হতভগা। ইয়াৰ শুদ্ধ উত্তৰ হ'ল
আপদ মস্তক। নেক্সট কুৱেশ্যন, যি হিচাপ মতে নচলে। বে হিচাপী, অপশ্যন বি কানিয়া, অপশ্যন চি অঘৰী, অপশ্যন ডি কলনী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বে হিচাপী, অপশ্যন এ। নেক্সট আহিলে প্ৰবাসত থকা মানুহ। অপশ্যন এ সতীৰ্থ, অপশ্যন বি জলচৰ, অপশ্যন চি প্ৰবসুৱা, অপশ্যন ডি পৰশ্চিকাতৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল প্ৰবসুৱা। নেক্সট আহিলে এবাৰ ফল দিয়াৰ পাছত যি গছ মৰি যায়। ইয়াৰ অপশ্যন এ ঔষধি, অপশ্যন বি বনস্পতি, অপশ্যন চি পংকজ, অপশ্যন ডি মানিনী। ইয়াৰ শুদ্ধ উত্তৰ হ'ল ঔষধি। যি গৰু ম'হৰ গাড়ী চলায়। অপশ্যন এ বৰলা, অপশ্যন বি নাৱৰীয়া, অপশ্যন চি গাৰোৱান, অপশ্যন ডি মাৱৰা। অপশ্যন চি গাৰোৱান। নেক্সট কুৱেশ্যন, আনৰ দোষ দেখা স্বভাৱ। অপশ্যন এ অসূয়া, অপশ্যন বি অনন্ত, অপশ্যন চি অকথ্য, অপশ্যন ডি নিশাচৰ। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অসূয়া। নেক্সট কুৱেশ্যন, কথা কোৱাৰ যি ইচ্ছা। অপশ্যন এ বিবক্ষা, অপশ্যন বি শৈব্য, অপশ্যন চি নিৰ্দয়, অপশ্যন ডি কুমাৰ। ইয়াৰ শুদ্ধ উত্তৰ হ'ব বিবক্ষা, কথা কোৱাৰ যি ইচ্ছা। এইখিনি আছিলে আজিৰ প্ৰশ্ন। এই প্ৰশ্নখিনি 2023 চনৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট পদৰ বাবে হোৱা এক্সামত আহিছিলে। এনেদৰে আমি তোমালোকৰ বাবে আৰু কিছু কুৱেশ্যন দিবলৈ চেষ্টা কৰিম। যদি ভিডিঅ'টোৰ দ্বাৰা তোমালোক উপকৃত হৈছা কমেণ্ট কৰি জনাবা। ইয়াৰ লগতে গুৱাহাটী হাইকোৰ্টৰ JAA এক্সামৰ বাবে চিলেক্টেড কুৱেশ্যনৰ যদি তোমালোকৰ প্ৰয়োজন আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰা। আজিলৈ ইমানেই, ধন্যবাদ।